ইতিমধ্যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন শোণিতপুৰ লগোৱা সমষ্টিৰ ঊনৈছ এপ্ৰিলত অনুষ্ঠিত হ'ব আৰু এতিয়া প্ৰতিটো দলেই কিন্তু নিৰ্বাচনী কুচকাৱাজ তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে আৰু মোৰ সৈতে আছে আজি কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গুঞ্জু ইতিমধ্যে গহপুৰৰ বিভিন্ন প্ৰান্তত তেওঁ নিৰ্বাচনী প্ৰচাৰটো অংগত কৰি তুলিছে আমি তেওঁৰ লগত কথা পাতিম দাদা প্ৰচাৰ কেনেকুৱা চলি আছে যিহেতু নিৰ্বাচন পালে মই নমস্কাৰ জনাইছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ বন্ধুক চাওক মইতো আপোনালোক প্ৰত্যেক সময়ত মোক পাই আছে মই বিভিন্ন জেগাই যিমান পাৰিছোঁ গাঁৱে ভূঞে গৈছোঁ মানুহ চিনাকিব বিচাৰিছোঁ মিটিং কৰিছোঁ সৰু মিটিং হওক ডাঙৰ মিটিং হওক মোৰ নিজক চিনাকি দিছোঁ আশীৰ্বাদ বিচাৰিছোঁ ৰাইজৰ পৰা ভাল মই এটা পৰামৰ্শ পাইছোঁ ৰাইজৰ পৰা সঁহাৰি পাইছোঁ মই তেওঁলোকে বিজেপি আপোনাৰ সন্মুখত তীৱ প্ৰত্যাহ্বান হ'ব নেকি কাৰণ তেওঁলোকৰ অমিত শ্বাহ আহিব কাৰণ বিশাল নিৰ্বাচনী প্ৰচাৰ হ'ব নাই মই ভয় খোৱা নাই চাওক মই ভয় খোৱা নাই সেইটো কাৰণে ভয় খোৱা নাই ইয়াতে যিহেতু এঘাৰ ন শোণিতপুৰ লোকসভা সমষ্টিত সংগতি সমষ্টিত ষোল্ল লাখ তিনিশ চৌষষ্ঠি ভোটাৰ আছে সন্মানীয় ভোটাৰ তেওঁলোকে নিৰ্ণয় কৰিব তেওঁলোকে নিৰ্ণয় কৰিব যে আগন্তুক ঊনৈছ এব্ৰিলাক কাক ৰজা বনাব কাক মানে ভঙা পত তেওঁলোকে কৰিব গতিকে তেওঁলোকে এটা কথা মানিব লাগিব তেওঁলোকে বিজেপিয়ে আজি বিৰাট ভয় খাইছে তেওঁলোকে ভয় খাই পেলাই তেওঁ গৃহমন্ত্ৰীক আনি আনি আছে তেওঁলোকে ভয় খাই পেলাই তেওঁলোকে সেই যে ৰেচন কাৰ্ডৰ মানে ভুৱা ৰেচন কাৰ্ডবিলাক আছে গাঁৱে গাঁৱে খবৰ ল'ব নাই খবৰ ল'ব ভুৱা ভূহাৰ ভুৱা ৰেচন কাৰ্ড ভুৱা মানে অৰুণোদয় আঁচনি কাৰ্ড কেইটা বিলাই ফুৰিছে চাওক মানুহক মানে কৈছে যে এইটোত আপোনালোকৰ ফৰ্ম খোলাকৈ আপোনালোকৰ এইটো আঁচনি হৈ যাব তো কিমান তেওঁলোকে ভয় খাইছে আৰু কিমান নিষ্কৃষ্ট ৰাজ্য তেওঁলোকে কৰিব বিচাৰিছে এই যে ৰেচন কাৰ্ডৰ ফৰ্ম এই যে অৰুণোদয়ৰ ফৰ্ম বিলাই পেলাই আজি গণতন্ত্ৰ তেওঁক হত্যা কৰিব বিচৰাই নাই আজি সংবিধান তেওঁ বিৰোধ বিৰোধ হোৱা নাই নাই নিৰ্বাচনী আজি যিটো যিটো নিৰ্বাচনী তেওঁলোকে এইটো তেওঁলোকে এইটো আজি কি কৰিব বিচাৰে উলংঘা কৰা নাই নেকি তেওঁলোকে আজি ফৰ্ম বিলাই কৰ্ড অফ কণ্ডাক্ট লগাৰ পিছত তেওঁলোকে মানুহক ঘৰে ঘৰে গৈ পেলাই ঘৰে ঘৰে গৈ পেলাই মানুহক ফৰ্ম দিছে আপোনালোকৰ চাউলৰ ফৰ্ম ৰেচন কাৰ্ডৰ ফৰ্ম আৰু যে অৰুণোদয়ৰ ফৰ্ম চাওক বিজেপিক ইমান ভয় খাবলগীয়া হৈছে আজি সামান্য নাই যে ইমান ভয় খাব লাগে মইতো ইমান ডাঙৰ লিডাৰ নহয় নহয় মইতো এতিয়া সৰু জেগাৰ পৰা অহা লিডাৰ মইতো আগতে মন্ত্ৰীও নাছিলে মই এম এল অ' নাছিলোঁ গতিকে ইমান ভয় খাবলগীয়া হৈছে কিয় গতিকে তেওঁলোকে নিজে ভয় খাইছে গতিকে সেইকাৰণে অমিত শ্বাহক তেওঁলোকক আনিব বিচাৰিছে মই ভয় পোৱা নাই খালি মই মই চিন্তা কৰিছোঁ যে সন্মানীয় ভোটাৰ মানে সংসদীয় শোণিতপুৰ লোকৰ সময়ত সংসদীয় ভোটাৰ আমাৰ ষোল্ল লাখ তিনিশ চৌষষ্ঠি ভোটাৰ আছে তেওঁলোকে নিৰ্ণয় কৰিব আৰু তেওঁলোকেই মই তেওঁলোকে মই বহি খাইছোঁ অন্য সেইটো আপোনালোকে ৰঞ্জিত ডাঙৰীয়া তেওঁক মই নকওঁ তেওঁ মোৰ দাদাৰ সম্বন্ধ তেওঁ মোৰ দাদাক সম্বন্ধ তেওঁ চাব ঊনৈছ তাৰিখৰ পৰা ৰিজাল্ট আহিব যে গহপুৰত কিমান কংগ্ৰেছ কৰ্মী আছে তাত দেখাত থাকে সংখ্যক ভোটত শোণিতপুৰ লগা সমষ্টিত জয়ী হ'ল হিচাপে আপোনালোকে দেখা পাব ইয়াৰ পিছত যে ৰিজাল্ট এটা দেখা পাব যে কোন কোন জিকা আৰু কোন হাৰ চাই চাই ল'ব ৰাইজে কাক কিবা আনিব মোক কৈ দিছো আজি এতিয়ালৈকে চাৰি পাঁচ জেগা হ'ল আৰু তিনি জেগা আছে গাৰিবিল আছে এনেকৈ চাৰি পাঁচ জেগাত আছে সাতটা সাতটালৈকে জালুকবাৰী সাতটালৈকে প্ৰগ্ৰেম কৰিম এই এনেকৈ মিটিং কৰিছোঁ কোনো শীৰ্ষ এটা আপোনাৰ প্ৰচাৰ চলাবলৈ আহিব নেকি এতিয়ালৈকে ভবা নাই সভাপতি ডাঙৰীয়া আহিব আৰু আমি যিমান পাৰিছোঁ সৰু সৰু মিটিং আমি মাৰিছোঁ ৰাইজে মাৰি খোৱা চেষ্টা কৰিছোঁ আৰু আমাৰতো বিজেপিৰ নিচিনা ইমান টকা পইচা নাই আমাৰ ইলেক্টৰ বন যোগেদি ইমান টকা আমি মানে মানে ঘটা নাই ইলেকশ্যন খেলিবৰ কাৰণে পাকিস্তানৰ পৰা চাইনাৰ পৰা জুৱাৰীৰ পৰা মেডিচিন কোম্পানীৰ পৰা আমাৰ টকা নাই গতিকে আমাৰ কংগ্ৰেছত টকা নাই তেওঁলোকৰ পৰা টকা ইলেক্ট্ৰৰ বনতে ওলাই গৈছিলে গোটেই ওলাই গৈছে চুপ্ৰিম কোৰ্ডে দেখুৱাইছিলে বস্তুটো যে তেওঁলোকে যিটো নিৰ্বাচন খেলাৰ কাৰণে যিটো পুঁজি পইচা ক'ৰ পৰা লৈছিলে তেওঁলোকে লৈছিলে এই ইলেক্ট্ৰৰ বনৰ যোগেদি পাকিস্তানৰ পৰা ল'লে চাইনাৰ পৰা ল'লে জুৱাৰীৰ পৰা ল'লে তেওঁলোকে মেডিচিন কোম্পানীৰ পৰা ল'লে আজি ঔষধৰ দাম বাঢ়িছে ৰাইজে পইচা ঘূৰিবলগীয়া হ'ব গতিকে তেওঁলোকৰতো পইচাৰ অভাৱ নাই তেওঁলোকৰ পাৱাৰত থকা মানুহ গতিকে কংগ্ৰেছ হৈছে যে ভাষা স্বাধীন কৰা দল কংগ্ৰেছৰ ত্যাগ আছে গতিকে আমি ৰাইজৰ মাজত সোমাইছোঁ ৰাইজক কৈছোঁ আপোনালোকে এবাৰ কংগ্ৰেছৰ কাৰণে এইবিলাক আমাৰ কাৰণে এইবিলাক আৰু এনেদৰে আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ কথা পাতিলোঁ প্ৰেমলাল গুঞ্জুৰ লগত আৰু ইতিমধ্যে তেওঁ কেইবাটাও কথা ক'লে আৰু তেওঁ নিৰ্বাচনী প্ৰচাৰ যি তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে আৰু তেওঁ বিপুল সংখ্যক ভোটত জয়ী হোৱাৰ কথাও উল্লেখ কৰে আৰু এনেদৰে এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে গহপুৰৰ প্ৰতিটো প্ৰান্তত চকে পোনে গৈ নিৰ্বাচনী প্ৰচাৰ কৰি থকা পৰিলক্ষিত হৈছে